সাবস্ক্ৰাইব কৰক টেকটক আসাম ইউটিউব চেনেলক আৰু বেল আইকনত ক্লিক কৰক সৰ্বপ্ৰথম আপডেট লাভ কৰিবৰ বাবে। হেল্ল' ফ্ৰেণ্ডছ, বহু মাহৰ বিৰতিৰ পিছত পুনৰবাৰ স্বাগতম জনাইছোঁ টেকটক অসমলৈ। আজি আমি আনবক্সিং কৰিবলৈ গৈ আছোঁ Redmi Note 5 Pro। Redmi Note 6 Pro। এয়া হৈছে Redmi Note 6 Pro বক্সৰ ওপৰৰ ফালে লিখা আছে ইণ্ডিয়াছ #1 ব্ৰেণ্ড MI আৰু তলপিনে লিখা আছে Redmi Note 6 Pro by Xiaomi। বক্সটোৰ লেফ্ট সাইড ৰাইট সাইড দুয়োপিনে লিখা আছে Redmi Note 6 Pro। ওপৰ পিনে লিখা আছে ইয়াৰ কিছু স্পেচিফিকেশ্যন, দাম আৰু পিছপিনে লিখা আছে ইয়াৰ মেইন স্পেচিফিকেশ্যনসমূহ। নটচ ডিছপ্লে, 336 প্ৰচেছৰ, ডুৱেল AI কেমেৰা আৰু মেড ইন ইণ্ডিয়া। বক্সটো খোলাৰ পিছত দেখিব Redmi Note 6 Pro, তাৰ ওপৰত এটা প্লাষ্টিক, তাৰ ওপৰত লিখা আছে ইয়াৰ মেইন 4টা USB। টিপিকেল Xiaomi পেকেজিং, এটা TPU কভাৰ, কিছু পেপাৰ ৱৰ্ক, এটা সেমিকণ্ডাক্টৰ টুল, এটা 5V 2A চাৰ্জাৰ আৰু এটা নৰ্মেল USB to micro USB কেবল। স্পিকাৰ মাতৰ ৰেডিঅ'। আহক প্ৰথমতে আমি ইয়াৰ এটা ফিজিকেল অভাৰভিউ লৈ লওঁ। ওপৰ পিনে আছে নইজ কেঞ্চেলেশ্যন মাইক, আয়াৰ ব্লাষ্টাৰ আৰু 3.5mm এপাৰ্চাৰ। লেফ্ট চাইডে আছে চিম ট্ৰে, তলপিনে আছে স্পিকাৰ, চাৰ্জিঙৰ বাবে USB পোৰ্ট আৰু মেইন মাইক্ৰফোন। ৰাইট চাইডে আছে পাৱাৰ বাটন আৰু ভলিউম আপ ডাউন বাটন। আৰু পিছপিনে আছে 12+5 মেগাপিক্সেলৰ ডুৱেল কেমেৰা ছেটআপ, ফিংগাৰপ্ৰিণ্ট চেন্সৰ। সন্মুখপিনে আছে এটা ডাঙৰ নটচটোৰ ভিতৰত আছে ইয়াৰপিছ আৰু ডুৱেল কেমেৰা, 20+2MP ডুৱেল কেমেৰা ছেটআপ। আহক তেতিয়াহ'লে প্ৰথমবাৰৰ বাবে বুট আপ কৰোঁ Redmi Note 6 Pro। প্ৰথম বুট আপৰ পিছত আমি দেখিবলৈ পাইছোঁ MIUI 9। আশা কৰোঁ বুট আপ কমপ্লিট হোৱাৰ পিছত এভেইলেবল দেখাব MIUI 10 আপডেট। ছেটআপ ফিংগাৰপ্ৰিণ্ট আৰু ফিংগাৰপ্ৰিণ্ট চেন্সৰটো এজ ইউজুৱেল Xiaomiৰ বহুত ফাষ্ট হয় আৰু একুৰেট হয়। এয়া হ'ল আমাৰ ছেটআপ কমপ্লিট। আহক আমি এতিয়া যাওঁ Redmi Note 6 Pro ছেটিংছলৈ। প্ৰথমতে চাওঁ এবাউট দ্য ফোনটোত আছে Android 8.0.1, RAM 6GB, ROM 64GB আৰু প্ৰচেছৰটো আপোনালোকে গম পাইছে Xiaomi's favorite Snapdragon 636 আৰু এই আহিলে 1.6GB এটা নতুন আপডেট MIUI 10 on Android 8.0.1। আৰু তেতিয়াহ'লে ইয়াৰ কেমেৰাটো এবাৰ চাই লওঁ। ছাটাৰ বহুত ফাষ্ট হয়, ফ'কাছিং এইবাৰ PDF নহয়, এইবাৰ ডুৱেল পিক্সেল অটোফ'কাছ। তাৰ কাৰণে আপুনি অটোফ'কাছ টাইমটো বহুত কম পাব, যিটোৱে আপোনাৰ ফটোসমূহ ভাল কৰাত সহায় কৰিব। এইবাৰ Redmi Note 6 Proত দিয়া গৈছে ডুৱেল ফ্ৰণ্ট কেমেৰা। এটা হৈছে 20 মেগাপিক্সেলৰ প্ৰাইমেৰী কেমেৰা আৰু ডেপ্থ মেজাৰমেণ্টৰ কাৰণে দিয়া গৈছে 2 মেগাপিক্সেলৰ এটা ছেকেণ্ডাৰী কেমেৰা। এয়া আছিলে Redmi Note 6 Proৰ কিছু চেম্পল। আৰু Redmi Note 6 Pro দেখাই শুনেতো Redmi Note 5 Proৰ দৰে একেই, অকল কেমেৰা এটা বঢ়াই দিছে সন্মুখপিনে আৰু চেলফি ফ্লেছটো আঁতৰাই দিছে। তেতিয়াহ'লে লগ পাম ইয়াৰ পিছৰ ভিডিঅ'ত। আজিলৈ লৈছোঁ বিদায়। লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব টেকটক আসামক।